অসমত স্থাপন হবলৈ গৈ আছে অসমৰ ভাগ্য সলনি কৰি দিব পৰা এটা প্ৰকল্প। অৱশ্যে এই পৰ্যন্ত এই প্ৰকল্পটো বা এই কাৰখানাটো বা এই উদ্যোগটো এতিয়াও গৰ্ভাৱস্থাতে আছে, কিন্তু এতিয়াও গৰ্ভত থকা এই কাৰখানাটো হৈছে ছেমি কণ্ডাক্টৰ নিৰ্মাণ কাৰখানা। ৰাজ্য চৰকাৰে অহু পুৰুষাৰ্থ কৰি আছে, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তাৰ দায়িত্ব নিজে কান্ধ পাতি লৈছে। সকলো ঠিকে থাকে থাকিলে জাগিৰোডৰ যে কাগজ কল প্ৰকল্প আছিল তাৰ ঠাইতে নিৰ্মাণ হ'ব এই ছেমি কণ্ডাক্টৰ নিৰ্মাণ কাৰখানাটো। শেহতীয়াকৈ টাটাই অসমত এই ছেমি কণ্ডাক্টৰ কাৰখানাটো নিৰ্মাণ কৰাৰ বাবে সকলো দিশ চোৱা চিতা কৰি আছে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এটা সপোন আছে যে অসমক এখন আগশাৰীৰ ৰাজ্যলৈ ৰূপান্তৰ কৰিব লাগে, আৰু সেই সপোনক বাস্তৱায়িত কৰাৰ বাবে এনেধৰণৰ ডাঙৰ প্ৰকল্প আগবঢ়াই আনিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। টাটায়ো সকলো দিশ চোৱা চিতা কৰি ব্যৱস্থা ল'বলৈ আগবাঢ়িছে, আৰু আনকি কেইমাহমান পূৰ্বে টাটাৰ এটা দলে জাগিৰোডৰ এই প্ৰকল্পস্থলী ভ্ৰমণ কৰিবলৈ আহে। ৰাজ্য চৰকাৰে টাটাৰ ওচৰত যেতিয়া এই প্ৰকল্পৰ কথা উত্থাপন কৰিছিল তেতিয়া কৈছিল যে বৰজাৰ বিমানবন্দৰৰ পৰা প্ৰায় এঘণ্টাৰ বাট এই প্ৰকল্পস্থলীলৈ, আৰু ৰাষ্ট্ৰীয় ঘাইপথৰ নিচেই কাষতে আছে এই প্ৰকল্পস্থলী। টাটাই ইতিমধ্যে এটা দল প্ৰেৰণ কৰিলে জাগিৰোডলৈ যাতে বৰজাৰ বিমানবন্দৰৰ পৰা কিমান সময় লাগে, প্ৰকল্পস্থলী কেনেকুৱা, ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা কিমান দূৰত নে নিচেই ওচৰত, এই সকলো কথা চোৱা চিতাৰ বাবে টাটাৰ এটা দল আহিল জাগিৰোডলৈ। দুৰ্ভাগ্যৰ কথা, সেইদিনা আছিল প্ৰচণ্ড যান জঁটৰ অৱস্থা, আৰু গুৱাহাটীৰ অৰ্থাৎ VIP ৰোডেৰে এটা পৰুৱাও সৰকিব নোৱাৰা অৱস্থা এটা হৈ আছিল, যাৰ ফলত টাটাৰ এই দলটো বৰজাৰৰ পৰা জাগিৰোডৰ প্ৰকল্পস্থলী পাবলৈ লাগিছিল প্ৰায় 3 ঘণ্টা। টাটাৰ এই দলটোৱে আৰম্ভণিতে কেহা পালে, টেঙা পালে, তাৰপিছতে হয়তো নেতিবাচক প্ৰতিবেদন এখন টাটাৰ ওচৰত দাখিল কৰিলে, কিন্তু ৰাজ্য চৰকাৰ অথবা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা পৰিমৰা বিধৰ নহয়। তেখেতসকলে সকলো কথা ব্যাখ্যা কৰিলে, আৰু তাৰপিছতে গুৱাহাটীৰ জালুকবাৰীৰ পৰা ৰহালৈকে বা জাগিৰোডলৈকে এই পথছোৱা, 8 লেন অৰ্থাৎ 8 পথ যুক্ত কৰাৰ এক পৰিকল্পনা কথা ঘোষণা কৰিলে। আৰু ইতিমধ্যে যি এক্সপ্ৰেছ হাইৱে আছে, এই এক্সপ্ৰেছ হাইৱেত 8 লেনৰ কাম চলি আছে গুৱাহাটীৰ বিষয় সমীপত। এই প্ৰকল্পটো অসমৰ বাবে কিয় ভাগ্য সলনি কৰিব পৰা বিধৰ হ'ব পাৰে? ছেমি কণ্ডাক্টৰ, ভাৰতত এতিয়ালৈকে ছেমি কণ্ডাক্টৰৰ নিৰ্মাণৰ কাৰখানা নাই। কেন্দ্ৰীয় চৰকাৰে যেতিয়া আত্মনিৰ্ভৰ ভাৰতৰ আঁচনি ল'লে, আত্মনিৰ্ভৰ ভাৰতত যেতিয়া তেখেতসকলে পৰিকল্পনা যুগুত কৰিলে, তেতিয়াই দেখা পালে যে ছেমি কণ্ডাক্টৰ অবিহনে ইলেক্ট্ৰনিক ক্ষেত্ৰত আগবাঢ়িব নোৱাৰে। অৰ্থাৎ ছেমি কণ্ডাক্টৰৰ বাবে যদি ভাৰতে কেলিফৰ্নিয়াৰ ছিলিকন ভেলী নতুবা টাইৱানৰ ওপৰত নিৰ্ভৰশীল হৈ থাকিব লগা হয়, তেতিয়ালৈকে ভাৰতৰ ইলেক্ট্ৰনিক প্ৰযুক্তিৰ ক্ষেত্ৰত কোনো ধৰণে আগবাঢ়িব নোৱাৰে, যাৰ ফলত ভাৰতে ছেমি কণ্ডাক্টৰ নিৰ্মাণৰ বাবে উঠি পৰি লাগে, আৰু ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে তাৰ বাবে মিছন প্ৰস্তুত কৰিছে। আনকি এই মিছনত তেখেতসকলে বিষয়া নিয়োগ কৰি এই মিছনটো আগবঢ়াই নিবলৈ যৎপৰোনাস্তি চেষ্টা অব্যাহত ৰাখিছে। আৰু এই ছেমি কণ্ডাক্টৰ নিৰ্মাণ কৰাৰ বাবে শেহতীয়াকৈ আগবাঢ়ি আহিছে টাটা গ্ৰুপ। টাটা গ্ৰুপে যেতিয়া ছেমি কণ্ডাক্টৰ নিৰ্মাণ কৰিবলৈ আগবাঢ়ি আহিলে, তেতিয়া নিশ্চিতভাৱে ভাৰত চৰকাৰ অৰ্থাৎ অসম চৰকাৰে যিহেতু টাটাৰ সৈতে এক বুজাবুজি চুক্তিত আছিল বা বুজাবুজিৰ কথা চলি আছিল, সেয়ে ৰতন টাটাক তেওঁলোকে আগ্ৰহ প্ৰকাশ কৰিলে, অসম চৰকাৰে আগ্ৰহ প্ৰকাশ কৰিলে যে ছেমি কণ্ডাক্টৰ নিৰ্মাণ প্ৰকল্পটো অসমত স্থাপন কৰিব লাগে, আৰু যাৰ বাবে জাগিৰোডৰ কাগজ কলৰ যি খালী হৈ থকা ঠাই, সেই ঠাইখিনিৰ কথা টাটা গ্ৰুপক জনাইছে অসম চৰকাৰে। এতিয়া এই ছেমি কণ্ডাক্টৰ কিয় ভাগ্য সলনি কৰিব পৰা বিধৰ হ'ব পাৰে? যে ছিলিকন ভেলী অৰ্থাৎ কেলিফৰ্নিয়াৰ যি ছিলিকন ভেলী, সেই ছিলিকন ভেলী এই ছেমি কণ্ডাক্টৰৰ দৰে সামগ্ৰী প্ৰস্তুত কৰি আজিৰ ছিলিকন ভেলী হৈছে, আৰু টাইৱানৰ যি TSMC, টাইৱান ছেমি কণ্ডাক্টৰ মেনুফেকচাৰিং কৰ্পৰেশ্যন,
এই টি এছ এম চি হ'ল বিশ্বৰ ভিতৰত দ্বিতীয় স্থানত থকা এটা ছেমি কণ্ডাক্টৰ নিৰ্মাণ প্ৰতিষ্ঠান বা কোম্পানী। আৰু এই ছেমিকণ্ডাক্টৰ নিৰ্মাণ প্ৰতিষ্ঠানটোত আছে টাইৱানৰ সৰ্বাধিক শ্বেয়াৰ। আৰু এই কোম্পানীটোৰ বাৰ্ষিক যি ব্যৱসায়, সেই ব্যৱসায়ৰ পৰিমাণ 45 বিলিয়ন মাৰ্কিন ডলাৰৰ অধিক। শেহতীয়াকৈ এই কোম্পানীটোৰ আয়ৰ পৰিমাণ ওখ হৈ হৈ বেছি হৈ হৈ গৈ আছে। প্ৰতি বছৰে অৰ্থাৎ মাল্টিপল অৰ্থাৎ প্ৰতি বছৰে কেইবাগুণ বৃদ্ধি হৈ গৈ আছে এই ছেমিকণ্ডাক্টৰ নিৰ্মাণকাৰী প্ৰতিষ্ঠানটোৰ আয়। ভাৰতত শেহতীয়াকৈ ইলেক্ট্ৰনিক ভেহিকলৰ যুগ আৰম্ভ হৈছে, ইলেক্ট্ৰনিক সামগ্ৰীৰ যুগ আৰম্ভ হৈছে। আৰু এই যে ইলেক্ট্ৰনিক সামগ্ৰী বা মোবাইল নিৰ্মাণকাৰী প্ৰতিষ্ঠান হওক, টিভি নিৰ্মাণকাৰী প্ৰতিষ্ঠান হওক, ইলেক্ট্ৰিক ভেহিকল নিৰ্মাণকাৰী প্ৰতিষ্ঠান হওক, সকলোকে এটা বস্তুৰে অতি প্ৰয়োজন, সেইটো ছেমিকণ্ডাক্টৰ। আৰু এই ছেমিকণ্ডাক্টৰে ভাৰতে হয় ছিলিকন ভেলি নহ'লে টাইৱানৰ ওচৰত পৰমুখাপেক্ষী হৈ থাকিব, যাৰ ফলত ভাৰতে ছেমিকণ্ডাক্টৰ নিৰ্মাণৰ বাবে আগবাঢ়িছে আৰু এই দিশত পদক্ষেপ গ্ৰহণ কৰিছে। এই ক্ষেত্ৰত আৰু এটা কথা ক'ব লাগিব যে এই ছেমিকণ্ডাক্টৰ নিৰ্মাণ প্ৰতিষ্ঠানটো যদি জাগিৰোডৰ দৰে ঠাইত স্থাপন হয়, অসমৰ চিৰি চেহেৰা সলনি হৈ যাব। কিয়নো এই একমাত্ৰ কোম্পানীটোতে প্ৰায় 50,000 লোকৰ কৰ্মসংস্থানৰ সৃষ্টি হ'ব। অকল যে কোম্পানীটোত কাম কৰিব তেনেকুৱা নহয়, এই কোম্পানীটোত কাম কৰা লোকৰ খাদ্যৰ বাবেও কিছুসংখ্যক লোকৰ কৰ্মসংস্থান সৃষ্টি হ'ব, তাৰ বাবে ওচৰত ব্যৱসায় প্ৰতিষ্ঠান তেওঁলোকৰ সৃষ্টি হ'ব। এই উদ্যোগটো হ'লে উদ্যোগত ছাপ্লাই অৰ্থাৎ যোগান ধৰিব পাৰিব একাংশ লোক, অৰ্থাৎ বিভিন্ন ধৰণে এই ক্ষেত্ৰত আগবাঢ়ি যাব বিশেষকৈ জাগিৰোড অঞ্চল। আৰু টাটাৰ দৰে এটা কোম্পানী আহি যদি এনে বৃহৎ হাৰত বিনিয়োগ কৰে বিশেষকৈ অসমত, তেতিয়া বিশ্বৰ, অকল ভাৰতৰ নহয় বিশ্বৰ আন আন যি নিৰ্মাণকাৰী প্ৰতিষ্ঠান আছে, সেই নিৰ্মাণকাৰী প্ৰতিষ্ঠানসকলৰ চকু পৰিব অসমত, যিটো হৈছিল গুজৰাটৰ ক্ষেত্ৰত। গুজৰাটৰ তেতিয়াৰ মুখ্যমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে যেতিয়া নেনো প্ৰকল্পটো লৈ গৈছিল এটকাৰে এটা এছ এম এছ কৰি ৰতন টাটাই, সেই নেনো প্ৰকল্পই গুজৰাটৰ বহু সমস্যা সমাধান কৰি দিছিল। অৰ্থাৎ গুজৰাটৰ যি আন্তঃৰাষ্ট্ৰীয় ক্ষেত্ৰত প্ৰতিচ্ছবি বেয়া হৈ গৈছিল, সেই বেয়া প্ৰতিচ্ছবিক টাটাৰ দৰে প্ৰতিষ্ঠানে যেতিয়া নেনো স্থাপন কৰিছিল, নেনো প্ৰকল্প স্থাপন কৰিছিল গুজৰাটৰ, তেতিয়া বিশ্ববাসীৰ, বিশ্বৰ যি বিনিয়োগকাৰী প্ৰতিষ্ঠান, যি উদ্যোগপতি আছিল, তেওঁলোকৰ চকু পৰিছিল গুজৰাটৰ। আৰু তেতিয়াৰ পৰাই গুজৰাটৰ বিনিয়োগ আৰম্ভ হৈছিল আৰু গুজৰাটৰ যি বিনিয়োগৰ ৰেখা বা বিনিয়োগৰ যি প্ৰতিচ্ছবি, সেয়া সলনি হৈছিল। আৰু তাৰপিছত সেই মুখ্যমন্ত্ৰীৰ যি নৰেন্দ্ৰ মোদী, তেখেতৰ যি গুণ গৰিমা বিশ্বত লাহে লাহে প্ৰকাশ কৰি গৈছে। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই সুযোগ সততে এৰি নিশ্চিত পৰিকল্পনা তেখেতৰ যথেষ্ট আছে আৰু সেই পৰিকল্পনাৰে আগবাঢ়িছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। আৰু যদি ছেমিকণ্ডাক্টৰৰ প্ৰকল্পটো জাগিৰোডত স্থাপন হয়, তেতিয়াহ'লে কিন্তু অসমৰ চেহেৰা সলনি হ'বলৈ বৰ বেছি পৰ নালাগিব।